ভিডিওটো ভাল পালে সাবস্ক্ৰাইব কৰিবা কাখৰ বেল বাটনটো টিপিবলৈ নাপাহৰিবা নমস্কাৰ বন্ধু-বান্ধৱীসকল মই ভাগিছো আপোনালোকক পুনৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো বন্ধু-বান্ধৱীসকল আপোনালোকে যদি টিকটক ইউজ কৰি আছে তেন্তে টিকটক ইউজ কৰা সকলৰ বাবে বেয়া খবৰ এটা আছে আৰু টিকটক বৰ্তমান সময়ত এনে এটা পপুলাৰ এপ যেটো আসলতে ডেকাৰ পৰা বুঢ়ালৈকে সকলোৱে ইউজ কৰে টিকটক আৰু বিভিন্ন ভিডিও আমি দেখিছো আসলতে বিভিন্ন জনে মনোৱা আৰু বৰ্তমান সময়ত হেতু ওপৰত এটা বেয়া খবৰ ওলাইছে আৰু হেতু এই ভিডিওটোৰ জৰিয়তে কথা পাতিম তেন্তে দেৰি নকৰি ভিডিওটো আৰম্ভ কৰো হক বন্ধু-বান্ধৱীসকল টিকটক যদি ইউজ কৰি আছে তেন্তে নিশ্চয় গম পাইছে যে তাত সৰু সৰু কিছুমান ছুটি ভিডিও দিয়া হয় আৰু টিকটকৰ এপটো জৰিয়তে আসলে কিছুমানে প্ৰতিভা নেদেখা নহয় একেবাৰে যে টিকটক এপটোত বেয়া ভিডিও পোৱা যায় তেনেকুৱা নহয় কিন্তু বহুত ভাল ভাল প্ৰতিভাও এই টিকটকৰ জৰিয়তে বৰ্তমান নিজৰ প্ৰতিভা দেখুৱাব পাৰিছে এপটোৰ জৰিয়তে আৰু বন্ধু-বান্ধৱীসকল ইয়াৰ বিপৰীতে কিন্তু দুপ্ৰভাৱ পেলোৱা ভিডিও তাৰ ভিতৰত অধিক আৰু সামাজিক সাংস্কৃতিক ক্ষেত্ৰখনত সেই ভিডিওবোৰৰ জৰিয়তে বেয়া প্ৰভাৱ পৰিছে বৰ্তমান সময়ত আৰু হেতুৰ ওপৰত লক্ষ্য ৰাখি ভাৰত চৰকাৰে এটা নিৰ্ণয় আসলতে লবলৈ গৈ আছে যে এই টিকটক এপটো ভাৰতত বন্ধ কৰি দিয়া হ'ব আৰু আসলতে টিকটক এপটো বৰ্তমান সময়ত বেছিকৈ জোৰ দি আছে বন্ধ হ'বলৈ তামিলনাডু চৰকাৰে আৰু তামিলনাডু চৰকাৰে আসলতে এটো এইভাবে কৰিছে যে তাৰ তামিলনাডুৰ সাংস্কৃতিক যিখন ক্ষেত্ৰ আছে সেই ক্ষেত্ৰখনত এই টিকটক এপটোৱে আসলতে বেয়া প্ৰভাৱ পেলাইছে বহুত বেয়াকৈ বেয়া প্ৰভাৱ পেলাইছে আৰু সেইভাবে এটো ক্ষেত্ৰত চৰকাৰে ভাৰত চৰকাৰৰ ওচৰত তামিলনাডু চৰকাৰে এখন আসলতে জাননী আসলতে তেওঁলোকে পঠিয়াছে যে এই টিকটক এপটো বন্ধ কৰি দিবলৈ তেওঁলোকে ৰিকুৱেষ্ট কৰিছে ভাৰত চৰকাৰক আৰু বন্ধু-বান্ধৱীসকল এই ৰিকুৱেষ্টটো যদি তেওঁলোকে সালিজাৰি চাই একচেপ্ট কৰি লয় তেন্তে হয়তো কেইমাহ দিনৰ পাছতো কেইমাহ মানৰ পাছত টিকটক এপটো আমি নেদেখা হ'ম আৰু এটো বেন হ'ব আৰু বন্ধু-বান্ধৱীসকল আসলতে আমাৰ অসমত বৰ্তমান এটো হোৱা নাই কিন্তু তামিলনাডু চৰকাৰে যদি উপস্থাপন কৰিছে অসমতো নোহোৱা নহয় সমগ্ৰ ভাৰততে এটো বেন কৰি দিয়া হ'ব পাৰে আৰু বন্ধু-বান্ধৱীসকল আপোনালোকে টিকটক যদি ব্যৱহাৰ কৰে তেন্তে তলৰ কমেন্টত জনাব যদি ব্যৱহাৰ কৰে আৰু আপোনালোকৰ মন্তব্য দিবলৈ নাপাহৰিব ভিডিওটোৰ ওপৰত আৰু বন্ধু-বান্ধৱীসকল আজিৰ পৰা মই এটা কোৱেশ্চন প্ৰত্যেকটো ভিডিওতে হুদিম আৰু আপোনালোকে সেই ভিডিও প্ৰশ্নটোৰ উত্তৰ যদি তলৰ কমেন্টত লিখে তেন্তে আপোনালোকৰ এজনক বছা হ'ব মাহটোৰ ভিতৰত যিজনক গিভএৱে হিচাপে কিছুমান সাৰপ্ৰাইজ গিফ্ট দিয়া হ'ব আৰু আজিৰ প্ৰশ্নটি হৈছে আৰু প্ৰশ্নটোৰ উত্তৰ জানে যদি তলত কমেন্ট কৰিব তেন্তে আজিলৈ মানে আকৌ এনেকুৱা এটা ভিডিওৰ সৈতে লগ পাম বাই বাই